আনহাতে মণিপুৰত শান্তিৰ কামনাৰে নেছৰ মৌন সমদল উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰ ৰাজধানী চহৰত এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু গুৱাহাটীতো নৰ্থ ইষ্ট ষ্টুডেণ্ট অৰ্গেনাইজেশ্যনৰ উদ্যোগত মৌন সমদল কাৰ্যসূচী গ্ৰহণ কৰা হৈছে মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণত ব্যৰ্থ হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু মণিপুৰত শান্তি প্ৰতিষ্ঠাৰ দাবীত মৌন সমদল উলিয়াইছে এতিয়া নেছৰে হ'ব পাৰে ওলাম।